এই বেটি খুৰবো নহা আৰু এই চলি বেচা নাখালে এত কাম সিহঁতে বেলেগৰ তিৰি চলি আহি কাম শিকি যায় সিহঁতক কাণ সাৰে নলয় মই বোলে সদায় হাক দিওঁ বোলে কাঁহীত ভাত নিদিবি হা কত কিমান চাফ চাবানৰ খৰচা মই জানো আজিকালি এক পেকেট চাফাই দি 1 বছৰো নাযাওঁ হ'ল আগতে আমাৰ পিটি থাকাতে 4-5 বছৰ গৈছিল মোটামুটি কি বুজি পাব মই বোলো দোনাত ভাত খাৰ তই দোনাত ভাত খাই দোনাটো ফেল দিবি নালগে নহয় সেই দোনাৰে আৰু সাৰ কৰিব পাৰিম চলি আইডিয়া নাজানিলেকে মোৰ চলি হেন নালগে চি খাই দিলি অ' তই এই দুখোজ জেগা হাতে চেণ্ডেলযোৰ পিন্ধি আছে আমি আগতে কালাগুচি নলবাৰী গুৱাহাটী খালি ভৰি খোজ কাঢ়ি আছিলোঁ আই একযোৰ পিঠিত দুনোৰো চেণ্ডেল কৈছিলো কি তোক মই বছৰত একদিন বা 2 দিন পিন্ধিবা দিছিলো তোক তইতো সদায় পিন্ধা কৰিলি আই নহয় বিটি কালি বল খেলবা গৈছিলো কাটাই পিন্ধি ভৰি সেইকাৰণে পিন্ধি আছো কাটাই পিন্ধি এটা কাম কৰ যা এই চাঙৰ তলত এটা পুৰা মোবিলো বটল থৈ আছে তাৰে 2 টোপ লাগে দিকে ভাল পাবি যা এই ৰকচোন ৰ যা মাল্লা এই মাইক কগে কাপোৰযোৰা ওলাই থবা এই মাহজনৰ জীয়াকৰ বিয়া আছে আজি ঐ বিয়াত মই যাম বিটি মই যাম এই বিয়াত ঠিক আছে গাদা সাধৰুৰ ঐ তোৰ মনত আছে না 50 টকীয়া আন দিব লাগিব থনথনে 50 টকীয়া ঐ বিটি তই জানা না সেইকাৰণে মই যাব খুজিছো বিয়াত যাই কিনে বেছিকে খাম মায়ে আৰু ই খাব পিছত যায় অ হয় বাপা ভাল দিয়াই দিছে তই মৰি চলি মই যাওঁ দেই তাই মায়ে এটকো উলবাৰিগে আৰু এই সৰাপকো উলবাৰিগে সি আংগা যাব জোৰাই কাপোৰ সেইকাৰণেতো কৈছো মই সৰি কিটলা ফালি কি যাই আছো তই আহাৰ পিছত সৰাপা আৰু মায়েক যাব আৰু মায়েক কবি ইগলা আজি চৌকা জ্বলাব হাক দিবি আৰু ৰাতিও ইগলা খানা চানা একো নহয় গোটাকেইটা যাম আমি আৰু যা দাউৰি কৰ অলপ এই খৰি দিলা ফালি লেঠাটো মাৰি থৈ যাওঁ ৰ বিয়াখন যাব লাগিব নৰা এই স্পটিংটো আনবা মাত্ৰ 3 বছৰ আছে ব্ৰেণ্ড নিউ এইটো এতিয়া ঘামত ভিজা মানে চাপ লাগিল চাবান লাগিল পানী এইটো 10 মিনিট সতি হ'ব লাগিব এখন নৰা এখন লাগিব লাজৰ কথা আছেতো খৰিকেইটা খালো লাহুল খালি যাওঁ অলপ ভোক লাগিলে অলপ তাগৰাকে খাব পাৰিম এই মায়েৰেক আৰু সৰুপাক যাবা দিকে যা আৰু তোৰ কাপোৰযোৰা দিকে সপেৰা সৰুপাক তাক সোনকালে যাবা দি পুৰিহে গাব ঐ বিজি তোৰ লগত মই বিয়া বাৰ ক'তো নাযাওঁ কিয় যা মাল্লা কিয় নাযাওঁ মোৰ লগত বিয়া মানুহগিলা মাজত মোক ধাকা চত্ব মাত দিছা চৰ কে নাম দিমে তোক তাতে মই পানী খাবলৈ দিছিলো নেকি ধুনীয়া পুৰি দি আছে তই ৰাজবিয়াখৰ মানুহ পুৰি খাই আছিল দেখা নাপলি পানী কিয় খাইছো জানা পানী খালি বেছি পুৰি খোৱা যায় সেই কথাটো তই জ্বলা ঘৰ আগতে ক'ব নোৱাৰিলি মোৰ আগত মানে কেই বছীয়া সূৰ্য অলপ বুদ্ধি লাগা আগধানো ৰ'দ নপৰা আছে আই গাছ কপাত ধৰি ক'তো অলপ ৰ'দ নাই পানী গৰম হৈ অহা নাই এই ইয়াতে অলপ জলঙা দিছি ৰ'দটো ভাল আছে এইটোতো বৰ চিকচিকীয়া হৈ আছে এই বেটি চাৰ্ফ ব্যৱহাৰ কৰিছি হয় বাছই গৈ চাৰ্ফ এক্সেল লাগিছিল আজিকালি 1 পেকেট চাৰ্ফে দি মোৰ 6 মাহ নাযাওঁ হলাই কি কৈছে বিটি তই এই চাহ বনাই আছো ৰয় কিয় গেছ খাই গৈছি নেকি গেছ খাই গৈছি ৰ'দত চাহতে তই গেছ কিয় ব্যৱহাৰ কৰা গেছ কিয় ব্যৱহাৰ গেছতে বনাই থাকে গেছতে বনোৱা এই ৰ'দত কি বঢ়িয়া ৰ'দ এই ৰ'দত মজা চাহ আৰু আমাৰ মায়ে কান্দি আছে যোন বিচনাত কিয় মায়েৰে নাকান্দবো তাই আজিকালি বস্তুগিলাৰ প্ৰতি কোনো গুৰুত্ব নহা আছিল আজিকালি বস্তুটা আৰু আগবছৰ নাযোৱা আছিল মই জানো এটাই দেহাক পানী কৰি পেলাই কিমান কষ্ট কৰি ইনকাম কৰি আনো মায়েৰে কি জানব সেইকাৰণে পুৰা গালি দিছো আজি বেটিক আৰু তই দেখোন ক'ৰবাত দাড়ি চাড়ি কাটি আন বাবাই দাড়ি কাটি পইচা ভৰি কাটি আছে নেকি পইচা এনে কাটি দিব তই বাপে তই মোক নকলি কিয় ইও সৰুপা মই বোলো দাড়ি কাটিব পাৰা তই কি পাৰা যি কোদাল আছিল দিলে ধান কোদাল সেই দি বঢ়িয়া ফুৰালো এইটো সেইটা নাই বাপে হাতত দি এলি
তই মোৰ চলি নহলিয়াই ডাঙৰৰ পৰা অলপ আছিলে লাইনত তইতো কামই নাই আচলকাই কৈছো এই এটা ৰ'দত কেইটামান চাহপাত দি আছে যা তাৰে তিনিটা উঠিলে চেনি চেনি খাবি যাই মায়েৰে ৰে চেনি দিয়া চাহ হওঁতে হওঁতে দাঁত এটাও নোহোৱা আছিল আৰু এটা ভালো হৈছি দেচোন আৰু এটা ভালো হৈছি কলগেটৰ ইমান ব্যৱহাৰ নাই নদিবা আগতে বেটি কলগেট এটা দিও চাহপাত এই ৰ'দত দি আছে তাৰে হিচাপত তিনিটা ল'বি যা চাওঁ তোৰ কামটো কাৰখানা এই আভিলাত ফেল থৈ দিছে কলগেটটো মোটামুটি 6-7 মাহ যাৱাতে আছে এইটো কলগেট এটা ফেল দিছি চলিকেইটাও গোটা মায়াকৰ নিচিনা হ'ল গোটা আধা চাৰি মোৰ লাইনত আটাও নাগাল এই ডাঙৰ আপা বেলনাবাৰীডাল লৈ আছোন 6 মাহ 7 মাহৰ কলগেট তুন্দে নাই ইয়াতে অবব্বয় ফেল দিছে আভিলাত ফেল দিছে কলগেট কি কৰা বিটি ডাঙৰ বেলনাবাৰীডাল কি কৰা হে বেলনাবাৰী তুন্দে কলগেটটো শেষ কৰি ফেল চাই দু লগ লাগি ডাঙৰ আপা আৰু সৰে পাই এই কলগেট দিব মুখে দিও নাই মুখৰ বাছ নাথাকে হয় অৰিজিনেলেই বাছ তোৰ বিদ্যে কুয়া কুয়া বাছ উচি আংৰা নাছিল ঘৰত আংৰা মাক তই গেছত আৰু খৰিত ভাত বনাব আগ দিছা আংৰা ক'ত থাকবো গেছত আৰু খৰিত ভাত উচি মানে আংৰা নাই না যদি তই গাছত টানি বিচি বনাই ধুনীয়াৰ বাৰী বস্তি জেকনি গাছত টানি চব আছে যা মুখখন বেয়া আৰু কুলি কুলি কৰিবি অলপ ভাল খাই মুখখন বেয়া বাছ উচি আৰু আমাৰ গাছত টানি নিচিং দি আমাৰ বেলেগো চিংবি